আৰম্ভ কৰিছো অপৰাহ্নামা ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী অভিযুক্তৰ বিৰুদ্ধে শক্তিশালী প্ৰমাণ সংগ্ৰহৰ বাবে গৃহ বিভাগৰ পদক্ষেপ শীঘ্ৰে আৰক্ষী থানাসমূহ নিয়োগ কৰিব একোজনকৈ ক্ৰাইম চিন ক্ৰিয়েটৰ বিষয়া ডিজিপিৰ কাৰ্যালয়ে শীঘ্ৰে কাৰ্যকৰী হোৱাকৈ নিযুক্তি দিব একোজন বিষয়াক হত্যাকাণ্ড ৰহস্যজনক আত্মহত্যাকে ধৰি বিভিন্ন ঘটনাত এই বিষয়াজনে সম্পন্ন কৰিব ক্ৰাইম চিন ঘটনাস্থলীৰ তথ্য প্ৰমাণ সংগ্ৰহৰ ক্ষেত্ৰত বিশেষ কৰ্তৃত্ব থাকিব বিষয়াজনৰ কলাক্ষেত্ৰত ফৰেনচিক বিজ্ঞানাগাৰৰ নৱনিযুক্ত প্ৰাৰ্থীক নিযুক্তি পত্ৰ দি এই কথা ব্যক্ত কৰিলে মুখ্য সচিব পৱন বৰঠাকুৰে বাক্সার মুসলপুরৰ মনসাত নিশা এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হয় এগৰাকী মহিলাক হাত ভৰি আৰু চকুত বান্ধি চাৰি পাঁচজনীয়া দুৰ্বৃত্তৰ দলে চলালে লুটপাট ঘৰত অকলশৰীয়াভাৱে আছিল বিলাই মেধি নামৰ মহিলাগৰাকী ঘৰৰ আন সদস্যসকলে নিশা মনসা পূজা চাবলৈ যোৱাত দুৰ্বৃত্তৰ দলে এই পৰিয়ালটোক লক্ষ্য কৰি লৈ লুটপাট চলায় দুৰ্বৃত্তৰ দলটোৱে অকলশৰীয়া মহিলাগৰাকীক প্ৰথমে ৫০,০০০ টকা দাবী কৰে যদিও ধন নাপায় মহিলাগৰাকীক মাৰপিট কৰি পেলাই থৈ যায় পৰৱৰ্তী সময়ত মাজনিশা ঘৰত পৰিয়ালৰ আন সদস্যসকল পূজা চাই হাতে ঘটনাটো আহিছে পোহৰলৈ পৰিয়ালৰ লোকে অসুস্থ অৱস্থাত নিশা দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হোৱা মহিলাগৰাকীক মুছলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় ঘটনাস্থলীত মুছলপুৰ আৰক্ষী উপস্থিত হৈ অনুসন্ধান আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে কোনো ব্যক্তিকে আটক কৰিব পৰা নাই আইছি চাৰিজন পাঁচজনমান আহি মাতছি মোক খুৰী দাদা ঘৰত আছে নেকি বুলি সুধিছে তাৰপিছত কৈছে দাদাটো নাই তাৰপিছত মুখত কলা কাপোৰ বান্ধি মাকক তাৰমানে মুখত পুৰা বান্ধি ধৰিছে বান্ধি ধৰি তাতে বটল ভাঙিছে মদৰ বটল দুটা ভাঙা আছে ওপৰত তাৰপিছত তলত এটা পৰি আছে পৰি থাকি গামছা দুখন আপোনাৰ পৰি আছে স্কাৰ্প এখন পৰি আছে এই গামছা দুখনেদি বান্ধি স্কাৰ্পখন তাৰমানে মাথাই দি মুখত এই কৰি অঁ অঁ আৰক্ষী আহিছে ৰাতি আপোনাৰ মছলপুৰ থানাৰ আৰক্ষী আহিছে আহি ৰাতি সিহঁতে গোটেই বস্তু টকা পইচা নিয়া নাই পইচাৰ দাবীহে কৈছিল ৫০,০০০ টকা দিবা কাৰণে কৈছিল কিন্তু ৫০,০০০ টকা ক'ৰ পৰা দিব মানুহজন হাজিৰা কৰে আৰু যিটো তেখেতৰ ল'ৰা আছে ল'ৰাটো শ্বিলঙত থাকে শ্বিলঙত সিও এনেহেন কিবা এটা অফিচত কাম কৰি আছে হয়তো এনে হ'ব পাৰে যে ল'ৰাটো আহিছে পইচা পাতি আছে থকাৰ কাৰণে পইচাখিনি হেৰি কৰিব পাৰে শ্বিলঙৰ পৰা আহিছে কিবা পইচা পাতিও থাকিব পাৰে ইজৰাইলত খেতি কৰিবলৈ গৈ লেবাননৰ অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰ আক্ৰমণত নিহত হৈছে এগৰাকী ভাৰতীয় উত্তৰ ইজৰাইল সীমান্তত কৃষি ক্ষেত্ৰত কাম কৰি থকা অৱস্থাতে মৃত্যুক খবৰ দিলে ব্যক্তিগৰাকীয়ে লেবাননৰ একেটা ক্ষেপণাস্ত্ৰ আক্ৰমণতে আহত হৈছে আন দুজনকৈ ভাৰতীয় নিহত ভাৰতীয় লোকজনৰ নাম হৈছে পাট নিবিন মেক্সৱেল কেৰালাৰ কল্লামৰ স্থায়ী বাসিন্দা মেক্সৱেলৰ মৃতদেহ বৰ্তমান উত্তৰ ইজৰাইলৰ জিভ হাস্পতালতে আছে লেবাননে ইজৰাইলে চলোৱা ক্ষেপণাস্ত্ৰ বিৰোধী অভিযানৰ বলি হয় ভাৰতীয়গৰাকী আহত হোৱা লোক দুজনৰ নাম হৈছে পাউল মেলভিন আৰু জোচেফ জৰ্জ মুখ আৰু শৰীৰত ভিন্ন স্থানত আঘাতপ্ৰাপ্ত জোচেফ জৰ্জক স্থানীয় চিকিৎসালয়ত চিকিৎসা চলাই থকা হৈছে ইতিমধ্যে জৰ্জৰ এটা অস্ত্ৰোপচাৰ সম্পন্ন হৈছে আনহাতে আঘাতপ্ৰাপ্ত মেলভিনৰ ঘৰ কেৰালাৰ ইডুকি জিলাত ভাৰতত থকা ইজৰাইলৰ দূতাবাসে ঘটনাটো দুখ প্ৰকাশ কৰিছে আৰু লেবাননৰ সন্ত্ৰাসবাদী আক্ৰমণক গৰিহণা দিছে একে সময়তে ইজৰাইল দূতাবাসে আহত দুয়োগৰাকীকে উন্নত চিকিৎসা কৰাৰ আশ্বাস প্ৰদান কৰিছে মহানগৰীৰ বশিষ্ঠৰ নালাপাৰা চুৰিকাণ্ড ঘৰৰ মালিকক বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰি ভাৰাতীয়াৰ বাসগৃহত চলালে লুটপাট ভাৰাতীয়াৰ খিৰিকী ভাঙি লৈ গ'ল নগদ ৭০,০০০ টকাৰ লগতে লুটি লৈ গ'ল সোণৰ আ অলংকাৰ ঘৰৰ ভাৰাতীয়া বিয়া খাবলৈ গৈছিল তাৰে সুযোগ গ্ৰহণ কৰি চোৰে চলালে এই লুটপাট ঘটনাস্থলীত বশিষ্ঠ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও চোৰৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই সন্ধিয়া মই ৫ বজাত ইয়াৰ পৰা ওলাই গৈছিলোঁ তাৰপিছত তলৰ যোনটো আছিলে এটা গাৰ্ড বা চকীদাৰ টাইপ এখেতক মই কৈ গৈছিলোঁ যে আপুনি গেটটো নামাৰিব মই অহা অলপ লেট হ'ব ১১টামান বাজিব তাৰ কাৰণে মই তাক কৈ গৈছিলোঁ তাৰপিছত মই উভতি আহিছোঁ যে গেটটো মাৰা আছিলে ১১টা বজালৈকে লগতে তাৰ ফোনটো অফ আছিলে তাৰপিছত মই যেতিয়া বিয়াত মই গৈছিলোঁ সন্ধিয়া তাৰ বিয়াৰ পৰা যেতিয়া উভতি আহিলোঁ চাওঁ যে মোৰ এইখন গেট গ্ৰিলখন ভাঙি মেলি আৰু আপোনাৰ ভিতৰত ভিতৰত যিখিনি সামগ্ৰী আছিলে সোণ আছিলে লগত পইচা আছিলে ভালেখিনি পইচা আছিলে লগত ভালেখিনি সোণো আছিলে এইবোৰ চব চোৰে লুটপাট কৰি লৈ যাইছে শিৱসাগৰ ৰুদ্ৰসাগৰত চাৰিটাকৈ ছাগলী চোৰ আটক বিলাসী বাহনত আনিছিল চুৰি ছাগলীকেইটা আটকাধীন চোৰকেইটাৰ নাম হৈছে দেৱপ্ৰতিম দাস আমিৰ আলী বিকি তামুলী অজয় দাস চোৰকেইটাক লপা থপা দিছে ৰাইজে
দৃশ্য দেখুৱাইছো। এনেদৰে ছাগলী চোৰক আটক কৰা হৈছে শিৱসাগৰৰ ৰুদ্ৰসাগৰৰ এই দৃশ্য। লগতে কাণত ধৰা আটক কৰা হৈছে বিলাসী বাহনত আনিছিল চুৰি ছাগলী। আটকাধীন চোৰকেইটাৰ নাম হৈছে দেৱপ্ৰতিম দাস, আমিৰ আলী, বিকিতামুলী, অজয় দাস। চোৰকেইটাক লপা থপা ৰাইজৰ। এইবাৰ ধনদাবী আৰু ডকাইতিত জড়িত হোৱাৰ অভিযোগ বোকাখাটৰ এ পি ডি চি এলৰ কৰ্মচাৰীৰ বিৰুদ্ধে। বোকাখাটৰ পাণবাৰী নিগমত নিৰ্মীয়মান গাহৰি প্ৰজনন কেন্দ্ৰৰ নিৰ্মাণ চলিৰ পৰা দাবী ধমকিৰে প্ৰায় 2,00,000 টকা মূল্যৰ মেচিন আৰু সা সামগ্ৰী লুটপাট কৰি অনাৰ অভিযোগ উত্থাপন হৈছে এ পি ডি চি এলৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে। ইমানেই নহয়, নিৰ্মাণ কাৰ্যত ব্যস্ত থকা বিভাগীয় ঠিকাদাৰজনক 1,00,000 টকা দাবী কৰি মেনেজ কৰাৰ প্ৰস্তাৱ দিয়াৰ অভিযোগ শক্তি বিভাগৰ কৰ্মচাৰীৰ দলটোৰ বিৰুদ্ধে। ইলেক্ট্ৰিচিটি বোৰ্ড নে কি ধৰিব নোৱাৰিলোঁ। গুণ্ডা বাহিনী টাইপত এখন গাড়ী লৈ গ'ল। ইলেক্ট্ৰিচিটি কৰ্মচাৰী এজন পাইছিলোঁ তাত, ভৱ বৰা বুলি। তেওঁ গৈ পেলাই গুণ্ডাগিনী বাহিনী হিচাপে গৈ পেলাই একদম কোনো কথা বতৰা নুশুনাকৈ মিস্ত্ৰী চিস্ত্ৰীক দম দি, মেমৰ মেনেজাৰক দম দি, মোৰ প্ৰায় 2,00,000 টকামানৰ মেচিনেই বস্তু উঠাই লৈ পেলাই গুচি আহিলে। নহয় তাত গৈ পাইছোঁ, আমি দেখা পাইছোঁ যে বিনা মিটাৰত লাইনটো চলি আছে। নহয় এতিয়া আমি যেতিয়া আমি চাৰ্ভেটো আমি কৰি থাকোঁ, কিন্তু ধৰি লওক তাতে আমি সেই চাইড যাওঁতে দেখা পাইছোঁ, আমি লগালগ তাতে গৈছোঁ। নাগালেণ্ডৰ টিজিত অসম ৰাইফলছ আৰু এন এছ চি এন আৰৰ মাজত সংঘৰ্ষ। দুয়োপক্ষৰ মাজত সংঘটিত হোৱা গুলীত এজন এন এছ চি এন আৰ কেডাৰৰ মৃত্যু হৈছে। নাগালেণ্ডৰ টিজিতৰ পুৰণি চাংচা বস্তিত সংঘটিত হৈছে ঘটনাটি। 27 নম্বৰ অসম ৰাইফলছৰ সৈতে গুলীয়াগুলীত এজন এন এছ চি এন কেডাৰ নিহত হোৱাৰ লগতে ৱাংলিয়াম ৱাংচু নামৰ এজন কেডাৰক আটক কৰা হৈছে। পুৱাৰ ভাগত সংঘটিত এই ঘটনাৰ পিছতে ঘটনাস্থলীত বুজন পৰিমাণৰ মাৰণাস্ত্ৰৰ লগতে আপত্তিজনক নথি পত্ৰ আৰু মোবাইল ফোন উদ্ধাৰ কৰা হয়। ছিপাঝৰ ন আলিত ভূমিকেন্দ্ৰীয় সংঘাত 2 ফৌজৰ সংঘাতত গুৰুতৰভাৱে আহত হৈছে 3জন। এটুকুৰা ভূমিক লৈ 2 ভাতৃৰ মাজত হৈছিল সংঘাত। আহত মহৰুম আলী, আন্দ্ৰী বেগম আৰু মিনহাজুল হক, আল্লাউদ্দিন হক আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। জুং বাহ লৈ আক্ৰমণ কৰে 3জনক লোকক মহৰুম আলীৰ নামত থকা ভূমি আল্লাউদ্দিনে দখল কৰিবলৈ অহাৰ অভিযোগ উত্থাপন হৈছে। আহতসকলক ছিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হয়। মোৰ বাবা, মা আৰু সৰু ভাইটিক মোৰ দেউতাৰ নামৰ মাটি এডোখৰত, তেওঁলোকে দেউতাৰ মাটিখিনিত দেউতাই খেতি কৰিব গৈছে। যোৱাৰ পিছত দেউতাৰ ভায়েক এজনে আৰু 2 ল'ৰা 3 জনে লগ লাগি আহি কেনে মা দেউতা আৰু ভাইটিক বহুত বেয়াকৈ প্ৰহাৰ কৰে। তাৰ ফলত মাৰ ইয়াতে বুকৰ হাড়ি হাড়ডাল ভাঙিছে, হাত ভাঙিছে, দেউতাৰ হাত ভাঙিছে। তাৰপিছত দেউতাৰ ইয়াতে ভৰিত খাপা মাৰিছে, জোং মাৰিছে সিহঁতে। তাৰপিছতে মাথাত ফাটিছে, ভাইটিৰ মাথা ফাটিছে, মানে গুৰুতৰভাৱে আহত হৈছে এওঁলোক। এতিয়া আমি তেওঁলোকক 108 মাতি কেনে ঘৰৰ পৰা, তাৰপৰা মানে য'ত মাৰপিট হৈছে সেই ঠাইডোখৰৰ পৰা ছিপাঝাৰ মেডিকেলত লৈ আনিছোঁ। কিন্তু ছিপাঝাৰ মেডিকেলৰ পৰা অৰ্থাৎ অলৰেডি এতিয়া মানে এইখিনি ইয়াতে নৰ্মেলি যিখিনি ট্ৰিটমেণ্ট হয় সেইখিনি কৰিছে আৰু এতিয়া গুৱাহাটী ৰেফাৰ কৰিছে। গান পইণ্টত অনুৰাগ চলিহাৰ পৰা আইফোন কাঢ়ি 7 মাহে পলাই থকা অভিমন্যু দাস অৱশেষত জালত পৰিল সৰুপথাৰ আৰক্ষীৰ। সোমবাৰে ধনশিৰি মহকুমা ন্যায়িক দণ্ডাধীশৰ নিৰ্দেশত অভিমন্যু দাসক দুদিনৰ জিম্মাত ললে সৰুপথাৰ আৰক্ষীয়ে। গোলাঘাট জিলাৰ সৰুপথাৰৰ ইকৰণীৰ এখন ধাবাত শনিবাৰে নিশা গুলী ফুটাই সন্ত্ৰাসৰ সৃষ্টি কৰিছিল অভিমন্যু এণ্ড কোম্পানীয়ে। সুৰা বিক্ৰী নকৰে বুলি ধাবাৰ গৰাকীয়ে স্পষ্টকৈ দিয়াৰ পিছতো গুলী চলোৱা দলটোত অভিমন্যু দাসৰ লগতে আছিল হীৰকজ্যোতি বৈশ্য, উত্তম শৰ্মা, দশৰথ সিং, গজেন বৰা আৰু শচীন শৰ্মা। আদালতৰ নিৰ্দেশত আটাইকেইজনকে দুদিনৰ জিম্মাত লৈ এতিয়া মাৰাথান জেৰা চলাইছে সৰুপথাৰ আৰক্ষীয়ে। 2023 চনৰ 11 আগষ্টত ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ পিছতে আত্মগোপন কৰিছিল অভিমন্যু দাসে। প্ৰকৃততে অনুৰাগ চলিহাৰ মূৰত পিষ্টল টোৱাই আইফোনটো কাঢ়ি অনাৰ কেইদিনমানৰ পিছতেই চৰম পন্থা বাছি লৈছিল ইন্দ্ৰাণী তহবিলদাৰে। অনুৰাগৰ আইফোনটোৰ পৰা ভাইৰেল হোৱা কেইখনমান আপত্তিজনক ফটোৰ বাবে চৰম পথ বাছি লোৱা ইন্দ্ৰাণী কাণ্ডৰ গোচৰতো চানমাৰী আৰক্ষীয়ে জিম্মাত বিচাৰিব অনুৰুদ্ধ দাসক। 2023 চনৰ 11 আগষ্টৰ পৰা 7 মাহে পলাই থকা অনিৰুদ্ধ দাস লিপ্ত হৈ আছিল কয়লাৰ ব্যৱসায়ত। সৰুপথাৰ আৰু নাগালেণ্ডত কয়লাৰ অবৈধ ব্যৱসায় চলোৱা
অভিমনু দাসক একাং সহায় প্ৰফাইল লোকে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ আনিছে বহুজনে। অনিৰুদ্ধ দাসৰ জেৰাত পোহৰলৈ আহিব কয়লাৰ অবৈধ বেহাত অনিৰুদ্ধ দাসক লিপ্ত কৰোৱা হাই প্ৰফাইল লোকৰ নাম। অনুৰাগ চিলিহাক পিষ্টল টোৱাই পলায়ন কৰা অভিমনু দাসে দুহাতত দুটাকৈ পিষ্টল লৈ গুলী চলাইছিল সৰুপথাৰৰ আইচেং ধাবাত। শনিবাৰে নিশা ধাবাৰ গৰাকীয়ে সুৰা বিক্ৰী নকৰে বুলি কোৱাৰ পিছতে গুলী চলোৱা অভিমন্যুৰ পৰা ইতিমধ্যে দুটাকৈ পিষ্টল জব্দ কৰিছে আৰক্ষীয়ে। কিন্তু পিষ্টলৰ খৰচ হোৱা গুলীৰ হিচাপ এতিয়াও আৰক্ষীক দিব পৰা নাই বহু ৰূপী অভিমন্যু দাসে। বিধায়কৰ বেংক একাউণ্টৰ পৰা হেকাৰে লুটি নিলে 81 লাখ টকা। বিধায়ক প্ৰদীপ চৰকাৰৰ ধন লুটিলে হেকাৰে। ভাৰতীয় ষ্টেট বেংকৰ অভয়াপুৰী শাখাত আছিল এই ধনৰাশি। 29 ফেব্ৰুৱাৰীতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। KYC আপডেট কৰি হেকাৰে লুটি নিয়ে বিধায়কজনৰ 81 লাখ টকা। বেংকত আপোনাৰ কষ্টোপাৰ্জিত ধন আছে নেকি? বেংকত আপোনাৰ বহু টকা আছে নেকি? যদি আপুনি বেংকত থকা সেই টকাখিনিক লৈ নিশ্চিন্ত মনে শুই আছে, আপুনি যদি ভাবিছে যে আপোনাৰ টকা এটা ভাল বেংকত আছে, তেতিয়াহ'লে আপুনি ভুল নকৰিব। নহ'লে আপোনাৰ অৱস্থা বিধায়ক প্ৰদীপ চৰকাৰৰ দৰেই হ'ব। এইজন অভয়াপুৰী সমষ্টিৰ বিধায়ক প্ৰদীপ চৰকাৰ। বিধায়ক চৰকাৰৰ বেংক একাউণ্টৰ পৰা প্ৰবঞ্চকে লুটি নিলে 81 লাখ টকা। ভাৰতীয় ষ্টেট বেংক অভয়াপুৰী শাখাৰ একাউণ্টৰ পৰা হৰলুকি হ'ল 81 লাখ টকা। লুণ্ঠনৰ এই কাণ্ড গম পোৱাৰ পিছতে চকু কপালত উঠিছে বিধায়ক প্ৰদীপ চৰকাৰৰ। 2 লাখ টকাৰ এটা চেক কাটি RTGS ফৰ্ম কাটি মই কাউণ্টাৰত জমা দিওঁ। জমা দিয়াৰ লগে লগে কাউণ্টাৰৰ বিষয়াখিনি মোক কৈ আছে, ছাৰ আপোনাৰ একাউণ্টত টকা নাই, আপোনাৰ 10 লাখ টকা নাই। 29 ফেব্ৰুৱাৰী 10 লাখ টকা RTGS কৰি দিবলৈ লওঁতে পোহৰলৈ আহে ধন হৰলুকিৰ তথ্য। বিধায়কগৰাকীয়ে গাড়ী কিনিবলৈ 10 লাখ টকাৰ RTGS কৰিবলৈ লওঁতে এই ভয়ংকৰ কাণ্ড পোহৰলৈ আহে। 81 লাখ টকা লুটি নিয়াৰ পিছত বিধায়ক চৰকাৰৰ একাউণ্টত ৰৈছিলগৈ মাত্ৰ 6 লাখ টকা। বেংক কৰ্তৃপক্ষই জনোৱা মতে যোৱা 1.5 মাহমানত বিধায়কজনে কৰিছে বহু টকাৰ লেনদেন। কিন্তু বিধায়কজনৰ দাবী, বিগত 1.5 মাহত বেছি সময় বিধানসভাৰ বাজেট অধিৱেশনক লৈয়ে তেওঁ ব্যস্ত আছিল। গোটেইখিনি কথা মই মেনেজাৰক অৱগত কৰিলোঁ যে এনেকুৱা মোৰ একাউণ্টত টকা নাই, চাকচোন। তেওঁ চালে হয় কয় হয় আপোনাৰ একাউণ্টত টকা নাই, 6 লাখ টকা আছে। মোৰ তো টকা আছে, কয় না আপোনাৰ 1.5 মাহত বহুত ট্ৰানজেকশ্যন হৈছে। মই যদি 1.5 মাহত যদি ট্ৰানজেকশ্যন হৈছে, মোৰতো মোবাইলত তেনেহ'লে OTP আহিব লাগিছিল, মেছেজ আহিব লাগিছিল, এইবিলাকতো একো অহা নাই। আৰু মই 1.5 মাহত ট্ৰানজেকশ্যন কেনেকৈ কৰিম? এই 1.5 মাহ ধৰিতো মই গুৱাহাটী, 1 মাহটো আমাৰ বিধানসভাৰ অধিৱেশনে চলি আছে, তাতে আছোঁ মই। কিন্তু এই শিহৰণকাৰী চাইবাৰ লুণ্ঠন হ'ল কেনেকৈ, ঘটিল কেনেকৈ, জানিলে শুনিলে আচৰিত হ'ব আপুনি, পেটতে হাত ভৰি লুকাব আপোনাৰ। অপৰাধীয়ে পূৰ্বৰে পৰা লক্ষ্য কৰি লৈছিল বিধায়ক প্ৰদীপ চৰকাৰক। বিধায়কজনৰ SBI অভয়াপুৰী শাখাত থকা একাউণ্টত যোৱা 6 জানুৱাৰীত কৰা হৈছিল KYC আপডেট। বেংক কৰ্তৃপক্ষই জনোৱা মতে KYC আপডেট কৰাৰ পিছতে ধনৰ বহু লেনদেন হৈছিল। কিন্তু KYC আপডেট কৰাৰ কথা জানিব পাৰি হতভম্ব হৈ পৰিল বিধায়ক চৰকাৰ। কাৰণ KYC আপডেট কৰোঁতে দিয়া সকলো নথি আছিল বিধায়কজনৰ, কিন্তু একাউণ্টত থকা ফটো আছিল আন এজন লোকৰ। মোবাইল নম্বৰ যিটো দিয়া আছিল সেইটো বিধায়কজনৰ নহয়। চহী পৰ্যন্ত জাল কৰা হৈছে বিধায়কগৰাকীক। বিধায়ক প্ৰদীপ চৰকাৰৰ ভোটাৰ ID, পান কাৰ্ড, আধাৰ কাৰ্ডত অইন এগৰাকী লোকৰ ফটো লগাই বেংকৰ শাখাত KYC জমা দিছিল। KYC ফৰ্মটো যেতিয়া আনিলে, মই ফৰ্মটো চাই পেলাই মই একদম আচৰিত হৈছোঁ। মোৰ চকু কপালত উঠি গৈছে। মানে KYC যোনটো ডকুমেণ্ট গোটেইখিনি মোৰ পান কাৰ্ড, মোৰ আধাৰ কাৰ্ড, মোৰ ভোটাৰ কাৰ্ড গোটেইখিনি মোৰ, কিন্তু ফটোটো আছিল বেলেগৰ। KYC আপডেটত সকলো নথি পত্ৰ প্ৰদীপ চৰকাৰৰে আছিল, কিন্তু মোবাইল নম্বৰ নাছিল প্ৰদীপ চৰকাৰৰ, আৰু সেইবাবে প্ৰদীপ চৰকাৰে এটাও মেছেজ পোৱা নাছিল ধন লেনদেনৰ। তেতিয়াহ'লে মোবাইল নম্বৰটো কাৰ আছিল? এই ফটোখনলৈ মন কৰক। এইজনে সেইজন লোক যাৰ ফটো ব্যৱহাৰ কৰি KYC আপডেট কৰা হৈছে বিধায়কজনৰ একাউণ্টৰ। এইজনে সেইজন ব্যক্তি যিয়ে সলনি কৰিছে বিধায়কৰ ফটো আৰু মোবাইল নম্বৰ। বেলেগৰ ফটো লগাই মোৰ মানে ডকুমেণ্টছত লগাই নাম্বাৰ তেওঁলোকে লগাই গোটেইখিনি মানে নাম্বাৰ আপডেট কৰি KYC আপডেট কৰি এই কামটো কৰি লৈ গ'ল।
13 জানুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰীত বিধায়কজনৰ একাউণ্টৰ পৰা 81 লাখ টকা লুটি নিয়া বুলি জানিব পৰা গৈছে। অভয়াপুৰী, গুৱাহাটী আৰু বেংগালুৰুত লেনদেনৰ তথ্য পোৱা গৈছে। নেট বেংকিং, পেটিএম আৰু ভাৰ্চুৱেল কাৰ্ডৰ জৰিয়তে কৰা হৈছে সকলো লেনদেন। 2000ৰ পৰা 5-6 লাখ টকালৈকে লেনদেন কৰা হৈছে এপাৰত, কিন্তু বিধায়কজনৰ মোবাইললৈ যোৱা নাছিল এটাও মেছেজ। বেংগালোৰ, দিল্লী, আমাৰ অভয়াপুৰীত বহুত আছে আৰু বিভিন্ন জেগাত, মানে কিবা গোল্ড চোল্ড এইবিলাক পাৰ্চেছ কৰিছে এনেকুৱা আহিছে। কিন্তু প্ৰশ্ন হয় যে SBI অভয়াপুৰী শাখাই প্ৰদীপ চৰকাৰক কিয় চিনি নাপালে? SBI অভয়াপুৰী শাখাৰ এগৰাকী বিষয়া কৰ্মচাৰীয়ে প্ৰদীপ চৰকাৰক চিনি নাপায় নেকি? কাৰণ সেই যিখন ফটো তাত লগোৱা আছিলে সেই ফটোখন প্ৰদীপ চৰকাৰৰ নাছিল। বিধায়ক চৰকাৰৰ অভিযোগ, পুৰণি নথিৰ সৈতে মিলাই চোৱা নহ'ল নেকি KYC আপডেট কৰোঁতে দিয়া সকলো নথি পত্ৰ? ফটোখনো মিলাই চোৱা নহ'ল কিয়? যিটো মোবাইল নাম্বাৰ দিয়া হৈছিল সেইটোৰ শেহতীয়া অৱস্থান বেংগালুৰুত ধৰা পৰিছে, কিন্তু এই পৰ্যন্ত এই লোকজনৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। বিধায়ক চৰকাৰৰ সন্দেহ, তেওঁৰ চিনাকি কোনো লোক এই কাণ্ডত জড়িত থাকিব পাৰে। সন্দেহ এটা আছে যে স্থানীয় কোনো লোকটো ইয়াৰ লগত জড়িত আছে, স্থানীয় লোক নহ'লে কিন্তু এইটো কৰিব নোৱাৰে, কৰিব নোৱাৰে নিশ্চয় কোনোবা স্থানীয় দুষ্ট চক্ৰ এটা ইয়াৰ লগত জড়িত আছে, কাৰণ তেওঁলোকৰ মানে হোৱাৰ অবিহনে এই ইমান ডাঙৰ কাম কৰিব নোৱাৰে। কাৰণ হোৱা KYC আচলতে ধন জালিয়াতি কৰিছে, হৰলুকি কৰা হ'ল, গতিকে বেংকৰ কিছু ভুল আছে? আছে, ভুল কিছু নহয়, সম্পূৰ্ণ বেংকৰ ভুল, এইটো ৰেচপনচিবিলিটি বেংকৰ। আৰু বেংকে যেতিয়া KYC মিলাব, বেংকতো মানে আগৰ প্ৰিভিয়াছ যিবিলাক ডকুমেণ্টছ সেইখিনিৰ লগততো মেচিং কৰিব লাগিব, চাওঁ তেওঁৰ পেন কাৰ্ড এইটোৱে হয় নেকি, তেওঁৰ আধাৰ কাৰ্ড এইটোৱে হয় নেকি, তেওঁৰ ভোটাৰ কাৰ্ড এইটোৱে নেকি, এই মানুহটো এই ফটোটো নহয় নেকি, হয় নেকি, তেওঁলোকে কি আচ্ছা মানিলোঁ ডকুমেণ্টছখিনি তেওঁলোকে স্কেন কৰি ডুপ্লিকেট কৰিলে, ফটো কিন্তু মেচ কৰিব লাগিছিল। এই ঘটনাৰ উচিত তদন্তৰ বাবে মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাব বিধায়কগৰাকীয়ে। ইতিমধ্যে আৰক্ষী আৰু বেংক কৰ্তৃপক্ষই নিজাকৈ অনুসন্ধান আৰম্ভ কৰিছে। বিধায়ক প্ৰদীপ চৰকাৰৰ দাবী, টকা যি ব্যক্তিৰে নহওক, 10 টকাই হওক বা 10 কোটি টকাই হওক, বেংকে দায়িত্ব ল'বই লাগিব। মানুহটো টকা যেতিয়া কষ্টৰে উপাৰ্জন কৰে, এইটো সুৰক্ষিত ৰখাৰ কাৰণে বেংকতে ডিপজিট কৰে, যিটো আমাৰ মোৰ টকা যদি উপাৰ্জন কৰিছোঁ বেংকত ৰাখিছোঁ ছেফটি। স্থানীয় বিধায়ক বুলি নহয়, প্ৰত্যেকজন গ্ৰাহকৰ ৰেচপনচিবিলিটি বেংকে ল'ব লাগিব, কাৰণ তেওঁ 10 টকা যদি জমা ৰাখিছে সেইটোও তাৰ কাৰণে বৰ ডাঙৰ কথা, কোনোবা 10 লাখ ৰাখিছে সেইটোও তেওঁৰ ডাঙৰ কথা, কোনোবা যদি 10 কোটি টকা ৰাখিছে সেইটো ছেম ৰেচপনচিবিলিটি। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু গুৱাহাটীৰ পৰা হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অভিযুক্তৰ বিৰুদ্ধে শক্তিশালী প্ৰমাণ সংগ্ৰহৰ বাবে গৃহ বিভাগৰ পদক্ষেপ। শীঘ্ৰে আৰক্ষী থানাসমূহত নিয়োগ কৰিব 1জনকৈ ক্ৰাইম চিন ক্ৰিয়েটৰ বিষয়া। DGP কাৰ্যালয়ে শীঘ্ৰে কাৰ্যকৰী হোৱাকৈ নিযুক্তি দিব 1জন বিষয়াক। হত্যাকাণ্ড, ৰহস্যজনক আত্মহত্যাকে ধৰি বিভিন্ন ঘটনাত এই বিষয়াজনে সম্পন্ন কৰিব ক্ৰাইম চিন। ঘটনাস্থলীৰ তথ্য প্ৰমাণ সংগ্ৰহৰ ক্ষেত্ৰত বিশেষ কৰ্তৃত্ব থাকিব বিষয়াজনৰ। কলাক্ষেত্ৰত ফৰেনচিক বিজ্ঞানাগাৰৰ নৱনিযুক্ত প্ৰাৰ্থীক নিযুক্তি পত্ৰ দি এই কথা ব্যক্ত কৰিলে মুখ্য সচিব পৱন বৰঠাকুৰে। ফলাইনত আছে বিৰিঞ্চি কুমাৰ ডেকা। বিৰিঞ্চি, ইতিমধ্যে যিহেতু ক্ৰাইম চিন ক্ৰিয়েটৰ একোগৰাকী থাকিব, গতিকে এনেদৰে ক'ত ক'ত কেনেধৰণৰ নিয়োগ কৰা হ'ব যাতে এই অপৰাধজনিত ঘটনা ৰোধ কৰিব পৰা যায়, আপুনি আমাক সবিশেষ খবৰ জনাওক। নিশ্চয় ৰশ্মিতা, আজি ৰাজ্যৰ চিফ চেক্ৰেটাৰীগৰাকীয়ে এটা কথা উল্লেখ কৰিছে যে ৰাজ্যৰ যিসমূহ আৰক্ষী থানা আছে সেই থানাসমূহত যি ধৰণৰ আচলতে আৰক্ষী বিষয়াসকল থাকে, সেই বিষয়াসকলে আচলতে যিকোনো এটা গোচৰত যেতিয়া তেখেতসকলে যায়, কোনো এটা হত্যাকাণ্ডত যদি তেখেতসকলে সেই তথ্য প্ৰমাণ সংগ্ৰহ কৰিবলৈ যায়, হয়তো কোনো এগৰাকী বিষয়াই কোনো কোনো তথ্য হয়তো তাত এৰি থৈ আহিব পাৰে বা সেই ক্ষেত্ৰত তেওঁলোকে গুৰুত্ব নিদিবও পাৰে। গতিকে সেই ক্ষেত্ৰত একোগৰাকী ক্ৰাইম চিন ক্ৰিয়েটৰ হিচাপে একোগৰাকী বিষয়া নিযুক্তি দিয়াৰ পদক্ষেপ হাতত লৈছে গৃহ বিভাগে। আৰু যিটো কথা ইতিমধ্যে মুখ্য সচিবগৰাকীয়ে কৈছে যে সেই বিষয়াগৰাকীয়ে কেৱল ক্ৰাইম চিন ক্ৰিয়েট কৰা সময়ত তেওঁ সেই সকলোখিনি কাম তেওঁৰ নিৰ্দেশত হ'ব, তেওঁৰ নেতৃত্বৰ সকলোখিনি হ'ব, যে কোনো এটা তথ্য প্ৰমাণ যাতে সাৰি নাযায়, একোগৰাকী অভিযুক্তক শাস্তি প্ৰদানৰ ক্ষেত্ৰতে হ'ব, আদালতত যি ধৰণৰ তথ্য প্ৰমাণ দিব লাগে, তথ্য প্ৰমাণ জমা দিয়াৰ ক্ষেত্ৰত যাতে সেই সকলোখিনি তথ্য প্ৰমাণ তেওঁলোকৰ হাতত মজুত থাকিব পাৰে, কি কি তথ্য সেই হত্যাকাণ্ড সংঘটিত হোৱা স্থানত তেওঁলোকে পাইছে, কাৰ কাৰ সামগ্ৰী বা কাৰোবাৰ যদি চুলি এডালো পায়, সেই সকলোখিনি তথ্য সেই বিষয়াগৰাকীৰ নেতৃত্বত সংগ্ৰহ কৰিব আৰু সেই সংগ্ৰহ কৰা বস্তুখিনি ফৰেনচিক বিজ্ঞানাগাৰলৈ প্ৰেৰণ কৰিব আৰু তেতিয়া একোগৰাকী লোক যে সেই হত্যাকাণ্ডৰ লগত জড়িত তেতিয়া সেইসমূহ প্ৰমাণ হয়। আজি যিহেতু সেই ফৰেনচিক বিজ্ঞানাগাৰকৰ 37 গৰাকী নতুনকৈ নিযুক্তি দিয়া হৈছে, সেই ক্ষেত্ৰত
মুখ্য সচিবগৰাকীয়ে এটা কথা উল্লেখ কৰিছে, এইসকল বিষয়াই এই ধৰণৰ যি তথ্য প্ৰমাণ আৰক্ষী বিষয়াই তেওঁলোকলৈ প্ৰেৰণ কৰিব, তেওঁলোকে সেইসমূহ যাতে সেই অভিযুক্তজনে যাতে শাস্তি পাব পাৰে বা তেওঁৰ বিৰুদ্ধে যাতে আদালতত দোষী সাব্যস্ত কৰিব পাৰে সেই সকলোখিনি যাতে সেই বিষয়াসকলে পুংখানুপুংখভাৱে চাব পাৰে সেই সকলোখিনি, আৰু সেই ফৰেনচিক বিজ্ঞানাগাৰৰ যিসকল বিষয়াৰ লগত সেই ক্ৰাইম চিনকেটৰ বিষয়াগৰাকীৰ সমন্বয় গঢ়ি উঠিব, আৰু সেই তেতিয়া তেওঁ আচলতে একো এটা যিকোনো এটা হত্যাকাণ্ড বা যিকোনো এটা তেনেকুৱা অপৰাধ সংঘটিত হোৱাৰ কিছু সময়ৰ ভিতৰতে সেই ক্ষেত্ৰত চাৰ্জশ্বীট দিব পৰা যাব বুলি উল্লেখ কৰিছে। গতিকে এই ক্ষেত্ৰত ক্ৰাইম চিনকেটৰ অফিচাৰগৰাকী যেতিয়া নিযুক্তি দিব প্ৰতিখন থানাত, তেতিয়া বহু নিৰ্বাচন কেনেদৰে কৰা হ'ব বা অন্য কিবা কৰ্মশালা প্ৰশিক্ষণ কিবা দিয়া হ'ব তেওঁলোকক? নিশ্চয়কৈ এইসকলক বিশেষভাৱে কিছু প্ৰশিক্ষণ দিব, হয়তো এমাহ বা তিনিমাহ এনেধৰণৰ সময়ৰ বাবে তেওঁলোকক প্ৰশিক্ষণৰ বাবে পঠিয়াব। তেওঁলোকক কেৱল সেই কামটোৰ বাবে নিয়োজিত কৰা হ'ব, কেৱল তথ্য প্ৰমাণ সংগ্ৰহ কেনেধৰণে কৰা হয় যে যিকোনো এডোখৰ এডোখৰ ঠাইত যদি একোজন ব্যক্তিক হত্যা কৰা হ'ল, হত্যা কৰা সেই স্থানত কি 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 সামগ্ৰী আচলতে অভিযুক্ত যিগৰাকী অভিযুক্ত আচলতে তেওঁক মাৰিছে বা হত্যা কৰিছে তেওঁ কি কি এৰি থৈ গৈছে সেইসমূহ কেনেধৰণে তাত যাতে কোনো ধৰণৰ সুত নাথাকে, সুত নথকাকৈ সেই তথ্য প্ৰমাণসমূহ কেনেকৈ সংগ্ৰহ কৰিব সেইখিনি বিষয়ে তেওঁ এই বিষয়ত সকলোখিনি তেওঁৰ জ্ঞান থাকিব লাগিব। গতিকে তেওঁক এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁক তেওঁ ট্ৰেইনিং দিব, সেই ট্ৰেইনিঙত তেওঁ পাছ কৰি আহি তেওঁ সেই পদটোত জইন কৰিব। জইন কৰাৰ পাছত তেওঁ সেই কামখিনি হ'ব যাতে কোনো এগৰাকী অভিযুক্তক শক্তিশালী শাস্তি দিব পাৰে তদন্তকাৰী বিষয়াগৰাকীয়ে। গতিকে তেওঁ সেই সকলোখিনি তথ্য প্ৰমাণ সংগ্ৰহ কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব। দেখিবলৈ পোৱা যায় যে বহু থানা থানাই এনে গোচৰ ৰুজু হৈ থাকে, কিন্তু উপযুক্ত তথ্য প্ৰমাণৰ অভাৱতেই দোষী মুকুৰে কাষৰ তলত থাকে। গতিকে একোগৰাকী বিষয়া যেতিয়া নিযুক্তি দিয়া হ'ব, গতিকে যদি প্ৰতিখন থানাতে এনেদৰে একোগৰাকী বিষয়াক নিযুক্তি দিয়া হয়, তেতিয়াহ'লে অতি শীঘ্ৰেই আচলতে যিসমূহ তথ্য প্ৰমাণ নষ্ট হয় বা হেৰাই যায় তদন্তৰ অভাৱত, সেইসমূহ অতি শীঘ্ৰেই নোহোৱা হ'ব, আৰু একো একোটা যি গোচৰ ৰুজু হৈ থাকে দীৰ্ঘদিন ধৰি পৰি থাকে, গতিকে সেইসমূহ অতি শীঘ্ৰেই মীমাংসা হ'ব। ধন্যবাদ জনাইছোঁ প্ৰিন্স আপোনালৈ। আৰু এনেদৰে এতিয়া গৃহ বিভাগে বিশেষ কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিছে, য'ত একোগৰাকী বিষয়াক নিযুক্তি দিয়া হ'ব, ক্ৰাইম চিন ক্ৰিয়েটৰ হিচাপে নিযুক্তি দিয়া হ'ব অতি শীঘ্ৰেই ৰাজ্যৰ থানাই থানাই। কৃষ্ণা চোৰে লুটিলে 580,000 টকা, অতি কৌশলেৰে চোৰে গাড়ীৰ পৰা লৈ গ'ল এই ধন, সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল চিচিটিভিত। কোনে কেনেদৰে চুৰিকাণ্ড সংঘটিত কৰিলে সকলো স্পষ্ট তথ্য লাইভ ভিজুৱেলত বন্দী হ'ল কেমেৰাত। গোৱালপাৰাৰ কৃষ্ণাই চোৰে লুটি নিলে 580,000 টকা। এজন চুপাৰী ব্যৱসায়ীৰ গাড়ীৰ পৰা অতি কৌশলেৰে চোৰে লুটি নিলে এই ধনখিনি। এই সমগ্র দৃশ্য বন্দী হয়ে রল সিসিটিভি ফুটেজত। কামরূপ জেলার গরৈমারীর সুপারি ব্যবসায়ী আব্দুল মালিকে কৃষ্ণাই বাজারত সুপারি বিক্রি করে লাভ করা নগদ 580,000 টকা লৈ উভতি আহিব খুজিছিল তেওঁ লৈ যোৱা পিক আপ ভ্যানখনত। সেই সময়তে গাড়িখনের চালকে গাড়িখন এটা ঠেক পথত সুমুয়াই ব্যবসায়ীগৰাকীক গাড়ির পিছফালে থকা এখন ঠেলা আঁতৰাবলৈ দিছিল। কিন্তু ড্রাইভারটে কলে আপনি অল্প নামক ঠেলাখান, তার মানে অল্প অল্প সাইড করে দিও ঠেলাখান সাইড করে ফেলে মানে মানে গাড়িখান কই আছো পিছে আহা পিছে আহা এইখানে টাইমতে মানে বেস্ট মানে বেলেগে লই গেল আর বেলেগে মানে গাড়ি পর উঠাই দিল। এই ঘটনার পিছতেই কৃষ্ণাই বাজারত সৃষ্টি হল হুলস্থুলিয়া পরিবেশর। ইফালে স্থানীয় লোকে এই চুরিকাণ্ডর সহিত জড়িত থাকার সন্দেহত চালকজনক আরক্ষীর হাতত গতাই দিয়ে। ইফালে ব্যবসায়ীগৰাকীয়ে আৰক্ষী থানাত দিয়া এজাহাৰৰ ভিত্তিত পিক আপ ভেনখনৰ চালকজনক আটক কৰি আৰক্ষী আৰম্ভ কৰিছে তদন্ত। কৃষ্ণা আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছোঁ, তাতে তদন্ত চলি আছে। আমি আশা কৰিছোঁ যাতে আমাৰ পাওনা উপযুক্ত পইচাখিনি আমি ঘূৰাই পাম। এই সমগ্ৰ ঘটনা যে আছিল এক সুপৰিকল্পিত, আৰক্ষীৰ প্ৰাথমিক তদন্ততেই সেয়া স্পষ্ট হৈ পৰিছে। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীৰ পানীঘাটিত সংঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ড। পুত্ৰৰ চাবুলৰ কোবত প্ৰাণ গ'ল পিতৃৰ। সুৰাপান কৰি পুত্ৰৰ পত্নী সুৰাৰ ৰাগীত কৰিছিল প্ৰহাৰ। ইয়াতে ক্ষুণ্ণ হৈ সুৰাৰ ৰাগীত মাতাল হৈ থকা পিতা পুত্ৰৰ মাজত সৃষ্টি হৈছিল হতাহতিৰ। ম
মহানগরীর পানিখাইটি সংঘটিত হল চাঞ্চল্যকর হত্যাকাণ্ড। তুলনিয়া পুত্রর হাতত প্রাণ গল পিতৃর। পানিখাইটি আরক্ষী থানার অন্তর্গত সপাইডাঙত সংঘটিত হল এই চাঞ্চল্যকর হত্যাকাণ্ড। দয়া ভত্তা নামৰ লোকজনে দেওবাৰে নিশা অত্যধিক সুৰাপান কৰি সুৰাৰ ৰাগীত পত্নী আৰু পুত্ৰ কৰিছিল প্ৰহাৰ। এই ঘটনাৰ সময়ত ঘৰখনত সৃষ্টি হৈছিল তীব্ৰ পাৰিবাৰিক অশান্তিৰ। এই অশান্তি সহ্য কৰিব নোৱাৰি সুৰামত্ত পিতৃৰ বিৰুদ্ধে বাদ বিবাদত লিপ্ত হৈছিল পুত্ৰ। আৰু তাৰ পিছতেই এটা সময়ত উত্তেজিত হৈ প্ৰন্তুজ দাস নামৰ পুত্ৰগৰাকীয়ে এডাল লোহাৰে পিতৃক প্ৰহাৰ কৰাৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ মৃত্যু খাপতি ল'বলগীয়া হয় পিতৃ দয়া ভত্তাই। কিবা ঘৰত কাজিয়া হৈ থাকে আগে পিছে, কিবা চাবলৰ লগত মাৰা বুলি শুনিছোঁ। আহি চাওঁ ৰাতিপুৱা যে গম পাইছোঁ কি যে মানুহজন ডেড হৈ আছে, মন্তোষ দাসে মাৰিছে। কোন হয় প্ৰন্তোষ দাস? প্ৰন্তোষ দাস তেখেতৰ পালনীয়া ল'ৰা। এতিয়া ল'ৰাটোৱে কোৱা মতে দেখি চাবল দিবলৈ দুইকোপ মাৰিছে, এনেকুৱাতে শুনা পাইছোঁ। কিহৰ কাৰণে মাৰিছে? মাৰাটো কিহৰ কাৰণে মাৰিছে মানে মায়েকৰ লগত বোলে কিবা এটা কাজিয়া হৈছিল, মায়েকক বোলে কিবা গলত পুৰি দিছে। পুৰাৰ পিছত ল'ৰাটো চাই থাকিব নোৱাৰিল, সেনেকৈ খঙতে মাৰিম বুলি কওঁকে মাৰি তাৰমানে বেয়াকৈ মাৰি পালিল, মৰিয়ে গ'ল। এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰাৰ পিছত পানীখাইটি আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পুত্ৰ প্ৰন্তোষ দাসক গ্ৰেপ্তাৰ কৰে। এই ৰাতিপুৱা 8টা বজাত এই চাবলেদি মাৰি দিছিল ল'ৰাটোৱে। তো আগৰ তাৰ বেলেগ বাপক আছিল, বাপকটো ঢুকাৰ পিছত এই ল'ৰা ছোৱালীক এৰি কেনে ইয়াতে আহি কেনে এই বুঢ়াৰ লগত বিয়া হৈছিলে। বিয়া হোৱাৰ পিছত তাৰ এটা ছোৱালী হৈছিল, আজি এমাহমান আগত কুকুৰে কামুৰিছিল বোলে, কুকুৰ কামোৰাৰ পিছত বেছিকৈ সেয়া হৈ গ'ল, তাৰপিছত ঢুকাল ছোৱালীজনীয়ে। ছোৱালীটো ঢুকা আজি শ্ৰাদ্ধ যোৱা একমাহ হোৱাই নাই। অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।